নমস্কাৰ সকলোকে আমাৰ ইউটিউব চেনেললৈ আকৌ পুনৰ স্বাগতম জনাইছোঁ। ছাত্ৰ-ছাত্ৰীসকল যোনসকল ছাত্ৰ-ছাত্ৰী 2023 বৰ্ষৰ এবাৰ হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা দিব তেওঁলোকৰ বাবে আজি এডুকেশ্যনৰ কেইটামান গুৰুত্বপূৰ্ণ কুৱেশ্যন আনচাৰ লৈ আহিছোঁ। তোমালোকে আজি ভিডিঅ'টো নিশ্চয়কৈ স্কিপ নকৰাকৈ শেষলৈকে চাই যাবা। এইটো মোৰ 3 নম্বৰ ভিডিঅ' হয় এডুকেশ্যনৰ। তোমালোকৰ বাবে মই 1 নম্বৰ আৰু 2 নম্বৰ পাৰ্ট বনাই থৈছোঁ। তোমালোকে যদি সেইকেইটা নাচোৱা তেনেহ'লে নিশ্চয়কৈ চাবা। মই ডেছক্ৰিপশ্যনত তোমালোকৰ লিংকটো দি থ'ম, তোমালোকে নিশ্চয়কৈ চেক কৰি চাবা। আৰু তোমালোকে যদি আমাৰ চেনেলটোলৈ নতুনকৈ আহিছে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো অল কৰি ৰাখিবা। দৈনিক ভিডিঅ'সমূহ পাই থাকিবলৈ নিশ্চয়কৈ এই ভিডিঅ'টো লাইক এটা কৰি দিবা, নিজৰ বন্ধু বান্ধৱীসকলে শ্বেয়াৰ কৰি দিবা। তো ব'লা আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। ছাত্ৰ-ছাত্ৰীসকল তোমালোকৰ মাজলৈ আজি শিক্ষণৰ পাঠটোৰ কেইটামান গুৰুত্বপূৰ্ণ কুৱেশ্যন আনচাৰ লৈ আহিছোঁ। প্ৰথমটো কুৱেশ্যন তোমালোকে মন কৰিবা, তোমালোকে স্ক্ৰীনত দেখিছা। প্ৰথমটো কুৱেশ্যন হ'ল শিক্ষণৰ দুটা বৈশিষ্ট্য লিখা। উত্তৰটো হ'ল শিক্ষণৰ দুটা বৈশিষ্ট্য হ'ল শিক্ষণৰ দুটা বৈশিষ্ট্য আছে। এটা হ'ল বিকাশশীল প্ৰক্ৰিয়া আৰু আনটো হ'ল সমাযোজন প্ৰক্ৰিয়া। তোমালোকে মই টপিককেইটা কৈ দিছোঁ, তোমালোকে টপিক দি লিখিবা পৰীক্ষাত। 1 নম্বৰ টপিকটো হ'ল বিকাশশীল প্ৰক্ৰিয়া, যাক ডেভেলপমেণ্ট বুলি কোৱা হয়। এইটো তোমালোকে পইণ্টটো চাবা। শিক্ষক এক বিকাশশীল প্ৰক্ৰিয়া। যেনেকৈ আমি শাৰীৰিক আৰু মানসিকভাৱে বিকশিত হওঁ, ঠিক তেনেকৈ শিক্ষণো সমাগতভাৱে বিকাশ হয়। এইটো হৈ গ'ল। এবাৰ 2 নম্বৰ পইণ্টটো চাবা, সমাযোজন প্ৰক্ৰিয়া, যাক এডজাষ্টমেণ্ট বুলি কোৱা হয়। তোমালোকে পাছৰখিনি চাবা। শিক্ষণ এক সমাযোজন প্ৰক্ৰিয়া। শিক্ষণৰ দ্বাৰা ব্যক্তিয়ে নিজৰ ক্ৰিয়া আচৰণ সংশোধন ঘটাই নতুন পৰিৱেশত সমাযোজন হ'বলৈ সক্ষম হয়। এইটো হ'ল শিক্ষণৰ দুটা বৈশিষ্ট্য। নেক্সট কুৱেশ্যনটো হ'ল শিক্ষণৰ এটা সংজ্ঞা উল্লেখ কৰা। উত্তৰটো হ'ল মানৰ মতে শিক্ষণ মানে আচৰণ আৰু অভিজ্ঞতাৰ সংশোধন। কুৱেশ্যনটো আকৌ কৰিছোঁ, শিক্ষণৰ এটা সংজ্ঞা উল্লেখ কৰা। উত্তৰটো হ'ল মানৰ মতে শিক্ষণ মানে আচৰণ আৰু অভিজ্ঞতাৰ সংশোধন। নেক্সট কুৱেশ্যনটো হ'ল শিক্ষণৰ দুটা আভ্যন্তৰীণ কাৰক উল্লেখ কৰা। উত্তৰটো হ'ল বংশগত প্ৰভাৱ আৰু ছাত্ৰ ছাত্ৰীৰ বয়স। উত্তৰটো হ'ল বংশগত প্ৰভাৱ আৰু ছাত্ৰ ছাত্ৰীৰ বয়স। নেক্সট কুৱেশ্যন তোমালোকে মন কৰিবা, শিক্ষণৰ দুটা বাহ্যিক কাৰক উল্লেখ কৰা। উত্তৰটো হ'ল শিক্ষণৰ দুটা বাহ্যিক কাৰক হ'ল স্কুলৰ প্ৰভাৱ আৰু পৰিয়ালৰ প্ৰভাৱ। শিক্ষণৰ দুটা বাহ্যিক কাৰক হ'ল স্কুলৰ প্ৰভাৱ আৰু পৰিয়ালৰ প্ৰভাৱ। নেক্সট কুৱেশ্যন তোমালোকে চাবা, শিক্ষণৰ দুটা প্ৰকাৰ উল্লেখ কৰা। এইটো অলপ লং কুৱেশ্যন হ'ব, তোমালোকে আকৌ চাবা কুৱেশ্যনটো। শিক্ষণৰ দুটা প্ৰকাৰ উল্লেখ কৰা। উত্তৰটো হ'ল শিক্ষণৰ দুটা প্ৰকাৰ তলত উল্লেখ কৰা হ'ল। 1 হ'ল কৌশলপূৰ্ণ শিক্ষণ আৰু 2 হ'ল সংবোধনাত্মক শিক্ষণ। তো মই প্ৰথমটো কৈছোঁ তোমালোকক কৌশলপূৰ্ণ শিক্ষণ কৈছোঁ, স্কিল লাৰ্ণিং বুলি কোৱা হয়। এনেবোৰ শিক্ষণ কাৰ্যত আমি নিজে সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰিব লাগে। ইয়াৰ দ্বাৰা আমাৰ সংবেদনাত্মক সংশোধন আৰু অংগ সঞ্চালন কাৰ্য উন্নীত কৰিব পাৰি। কথা কোৱা, পঢ়া, লিখা আৰু কোনো কামত জড়িত হোৱা শিক্ষণসমূহ হৈছে কৌশলপূৰ্ণ শিক্ষণৰ অন্তৰ্গত। নেক্সট পইণ্টটো হ'ল সংবোধনাত্মক শিক্ষণ। ইয়াৰ টপিকটো তোমালোকে চাবা। জ্ঞানক সঠিক ৰূপত বুজি পাবলৈ হ'লে ব্যক্তিয়ে নিৰীক্ষণ, সংবোধন আৰু চিনাক্তকৰণ কৰিব লাগিব। ইন্দ্ৰিয়ৰ দ্বাৰা লাভ কৰা সংবেদন অনুভূতিক ব্যক্তিয়ে যেতিয়া অৰ্থপূৰ্ণ কৰি তুলিব পাৰে তেতিয়াই সংবোধনাত্মক শিক্ষণ লাভ কৰে। এনে শিক্ষণে সংবেদন অনুভূতিক জ্ঞানযুক্ত আৰু অৰ্থপূৰ্ণ কৰি তোলে। এইটো তোমালোকে এই দুটা পইণ্ট ভালদৰে চাবা। তো এবাৰ নেক্সট কুৱেশ্যন আগবাঢ়িছোঁ আমি। এই 6 নম্বৰ কুৱেশ্যন তোমালোকে ভালদৰে মন কৰিবা, এইটো গুৰুত্বপূৰ্ণ এটা কুৱেশ্যন। কুৱেশ্যন তোমালোকে কৈছোঁ, প্ৰচেষ্টা আৰু ভুল পদ্ধতিৰ দুটা বৈশিষ্ট্য উল্লেখ কৰা। উত্তৰটো হ'ল প্ৰচেষ্টা আৰু ভুল পদ্ধতিৰ দুটা বৈশিষ্ট্য তলত উল্লেখ কৰা হ'ল। 1 নম্বৰ পইণ্টটো চাবা তোমালোকে। প্ৰচেষ্টা আৰু ভুল পদ্ধতি এক ক্ৰমাগত আৰু যান্ত্ৰিক পদ্ধতি, আৰু 2টো হ'ল অনুশীলন নীতিৰ ব্যাপকভাৱে প্ৰয়োগ কৰা হয়। 1 কৈছোঁ, প্ৰচেষ্টা আৰু ভুল পদ্ধতি এক ক্ৰমাগত আৰু যান্ত্ৰিক পদ্ধতি, আৰু 2 হ'ল অনুশীলন নীতিৰ ব্যাপকভাৱে প্ৰয়োগ কৰা হয়। এইকেইটা হ'ল ইয়াৰ পইণ্টটো, যাৰ প্ৰচেষ্টা আৰু ভুল পদ্ধতি এইটো বৈশিষ্ট্যৰ এই দুটা পইণ্ট দুটা। এবাৰ নেক্সট কুৱেশ্যন তোমালোকক মই কৈছোঁ। এইবাৰ আহিলে প্ৰচেষ্টা আৰু ভুল পদ্ধতিৰ দুটা দোষ। আগৰ কুৱেশ্যনটো আছিলে প্ৰচেষ্টা আৰু ভুল পদ্ধতিৰ দুটা বৈশিষ্ট্য আছিলে, কিন্তু এইবাৰ আহিলে প্ৰচেষ্টা আৰু ভুল পদ্ধতিৰ দুটা দোষ উল্লেখ কৰা। তো উত্তৰটো হ'ল প্ৰচেষ্টা আৰু ভুল পদ্ধতিৰ দুটা দোষ হ'ল, 1 লিখিবা তোমালোকে, এই পদ্ধতি যান্ত্ৰিক আৰু অন্ধ প্ৰচেষ্টাৰ পৰিণতি, গতিকে ইয়াক বুদ্ধি নাইবা বোধ শক্তিৰ ওপৰত প্ৰাধান্য দিয়া নহয়। 2 হ'ল উচ্চ শিক্ষা লাভত এই পদ্ধতিৰ গুৰুত্ব তেনেই কম। এইকেইটা হ'ল ইয়াৰ পইণ্ট দুটা, তোমালোকে এইকেইটা ভালদৰে চাই ল'বা, এইকেইটা পৰীক্ষাত আহিব পাৰে। নেক্সট কুৱেশ্যনটো তোমালোকৰ মাজলৈ আহিছে, অন্তৰ্দৰ্শন পদ্ধতিৰ দুটা বৈশিষ্ট্য লিখা।
উত্তৰটো হ'ল অন্তৰ্দৰ্শন পদ্ধতিৰ দুটা বৈশিষ্ট্য হ'ল 1. শিক্ষণ এক তাৎক্ষণিক বা হঠাৎ হোৱা কাৰ্যৰ ফল। 2 হ'ল এই পদ্ধতিয়ে শিক্ষণৰ সামগ্ৰিক দিশটোৰ প্ৰতি অধিক গুৰুত্ব দিয়ে। কুৱেশ্যন তোমালোকক মই আকৌ এবাৰ কৈ দিছোঁ, অন্তৰ্দৰ্শন পদ্ধতিৰ দুটা বৈশিষ্ট্য লিখা। উত্তৰটো হ'ল অন্তৰ্দৰ্শন পদ্ধতিৰ দুটা বৈশিষ্ট্য হ'ল 1. শিক্ষণ এক তাৎক্ষণিক বা হঠাৎ হোৱা কাৰ্যৰ ফল। 2 হ'ল এই পদ্ধতি শিক্ষণৰ সামগ্ৰিক দিশটোৰ প্ৰতি অধিক গুৰুত্ব দিছে। ছাত্ৰ ছাত্ৰীসকল, এইবাৰ তোমালোকৰ মাজলৈ নেক্সটটো কুৱেশ্যন আহি পৰিছে, অনুবন্ধন পদ্ধতিৰ দুটা গুৰুত্ব উল্লেখ কৰা। অনুবন্ধন পদ্ধতিৰ দুটা গুৰুত্ব উল্লেখ কৰা। তো উত্তৰটো হ'ল 1 নম্বৰ পইণ্টটো আছে, শাস্তি আৰু পুৰস্কাৰ নীতি এই পদ্ধতিৰ লগত ওতপ্ৰোতভাৱে জড়িত। শাস্তিয়ে সংযোগ সাধন দুৰ্বল কৰে আৰু পুৰস্কাৰে এই সংযোগ দৃঢ় কৰে। আকৌ এবাৰ কৈছোঁ তোমালোকক, শাস্তি আৰু পুৰস্কাৰ নীতি এই পদ্ধতিৰ লগত ওতপ্ৰোতভাৱে জড়িত। শাস্তিয়ে সংযোগ সাধন দুৰ্বল কৰে আৰু পুৰস্কাৰে এই সংযোগ দৃঢ় কৰে। 2 নম্বৰ পইণ্টটো আহিলে, অনুবন্ধন স্থাপন কৰি আমাৰ ভাষা শিক্ষণ সৎ আচৰণ আয়ত্তকৰণ সুস্থ মনোভাৱ গঠন কৰিব পাৰি। আকৌ এবাৰ কৈছোঁ তোমালোকক, অনুবন্ধন স্থাপন কৰি আমাৰ ভাষা শিক্ষণ সৎ আচৰণ আয়ত্তকৰণ সুস্থ মনোভাৱ গঠন কৰিব পাৰি। ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ মাজলৈ আজি 3 নম্বৰ পাৰ্টটোত মই এইকেইটা কুৱেশ্যনকে লৈ আহিলোঁ, 10টা কুৱেশ্যন। তোমালোকে যদি ভিডিঅ'টো ভাল পালা নিশ্চয়কৈ ভিডিঅ'টো লাইক এটা কৰি দিবা, নিজৰ বন্ধু বান্ধৱীসকলে লিংকটো শ্বেয়াৰ কৰি দিবা, আৰু নিশ্চয়কৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বেলটো অল কৰি ৰাখিবা আমাৰ আগন্তুক ভিডিঅ'সমূহ পাই থাকিবলৈ। তো আজিলৈ ধন্যবাদ।